আমাৰ বছৰেকৰ বিহুটোত বিশেষকৈ চেৰা বিহুৰ দিনা এশ এবিধ শাকৰ ভাজি এখন বনোৱা হয় কিয়নো গছে কোমল কোমল কুঁহিপাত ওলাই প্ৰতি প্ৰকৃতিৰ বুকুত থকা প্ৰতিজোপা গছেই আমাৰ ঔষধৰ গুণ ধৰি আছে সেইকাৰণে খাই প্ৰতিজোপা গছৰ কোঁহটো মানে খাই খালে কিছুমান বেমাৰৰ পৰা নিবাৰণ হয় বুলি বিশ্বাস এটা আছে কোঁহটো সেইকাৰণে কুমলীয়া কোঁহটোৱেই হওক বা এশ এবিধ শাকৰ ভাজি এখন মুঠতে খোৱাৰ নিয়ম আছে সেয়ে সেয়ে জনবিশ্বাস অনুসৰি খাই আহিছে বা আজি আমি খাই আহিছোঁ ল'ৰা ছোৱালীবিলাকেও আগলৈ আমি ধৰি ৰাখিলে সিজিব সেইকাৰণে মই যি পাৰোঁ বুটলি আনিছোঁ এশ এযোৰ নোহোৱালৈ খুব যথেষ্টখিনি হাতেৰে আনিলে যি পাওঁ খৰালি ফুলৰ আগৰ পৰা ধৰি ঢেকীয়া পেটি মানিমুনি দুপৰ টেঙা পাত বিভিন্ন ধৰণৰ শাক এনেকৈ গোটাই মই ইয়াত কেইটামান গুটি আলু দি তেলতে নহৰু দি ভাজিখন বনাইছোঁ শেষত অকণমান জালুকৰ গুড়ি দিলো আজিল ভিডিওটি ইমান দিন